From the very beginning of the stroke, একদম স্ট্রোকটো আৰম্ভণি হোৱাৰ পৰা 9 ঘণ্টাৰ ভিতৰত স্ট্রোকৰ ইনজেকশ্যন দিব পাৰি সেই ইনজেকশ্যন দিলে আপোনাৰ যিকোনো বয়সৰ মানুহকে দিব পাৰে কিতাপত লিখিছে যে 80-85 ইয়াৰ্ছ লৈকে দিব পাৰি তাৰ পিছত দিব নোৱাৰি বুলি কৈছে কিন্তু আমি কেতিয়াবা তাৰ ওপৰতো দি দিওঁ কাৰণ ইমানেই লাভদায়ক সেই ইনজেকশ্যনটো সেই ইনজেকশ্যনটো দিলে কি হয় RTPA বুলি কয় RTPA ইনজেকশ্যন দিলে দাম পৰে বাৰু 50,000 পৰে হয়তো GMCS বা তেনেকুৱা ধৰণৰ গভৰ্ণমেণ্ট চেণ্টাৰ থাকিব পাৰে এভেইলেবল সেইটো দিলে কি হয় সেই যিখিনি জেগাত ষ্ট্ৰোক আকৌ দুটা টাইপৰ থাকে এটা হৈছে হেমৰেজিক তাৰমানে তেজ থকা ষ্ট্ৰোক আৰু এটা নন হেমৰেজিক বা ইস্কিমিক ষ্ট্ৰোক ইস্কিমিক ষ্ট্ৰোকটোত কি হয় তেজটো শুকাই যায় সেইটো কাৰণে সেই জেগাডোখৰত ব্লাড ছাপ্লাই বন্ধ হৈ যায় আৰু ব্লাড ছাপ্লাই বন্ধ হৈ যোৱাৰ কাৰণে সেই জেগাডোখৰ ষ্ট্ৰোক হয় আৰু তাৰ ঠিক উল্টা ছাইডটো পেৰালাইচিছ হৈ যায় যদি ষ্ট্ৰোকটো লেফ্ট ছাইডে হৈছে ৰাইট ছাইডে পেৰালাইচিছ হ'ব ৰাইট ছাইডে হৈছে তেতিয়া লেফ্ট ছাইডে পেৰালাইচিছ হ'ব গতিকে ইস্কিমিক ষ্ট্ৰোক তাৰমানে তেজ নোহোৱা ষ্ট্ৰোক আৰু হেমৰেজিক ষ্ট্ৰোক তাৰমানে তেজ থকা বা তেজ গোট মাৰি যোৱা ষ্ট্ৰোক ব্লাড ক্লট বুলি যে কয় সেইটো ষ্ট্ৰোক গতিকে ব্লাড ক্লট হোৱা ষ্ট্ৰোকটোত আমি বা হেমৰেজিক ষ্ট্ৰোকটোত সেই ইনজেকশ্যন দিব নোৱাৰোঁ লগে লগে আমি কেঞ্চেল কৰি দিলোঁ সেয়ে কিন্তু মেক্সিমাম পেচেণ্ট বা বহুত মানুহৰ সেই ব্লাড নথকা ষ্ট্ৰোক বা ইস্কিমিক ষ্ট্ৰোকটো হয় ইস্কিমিক ষ্ট্ৰোকটো হ'লে আমি সেই ইনজেকশ্যন দিব পাৰোঁ 9 ঘণ্টাৰ ভিতৰত RTPA বুলি কয় গতিকে আমি চিটি স্কেন কৰিলোঁ চিটি স্কেন কৰি দেখিলোঁ যে হেমৰেজিক ষ্ট্ৰোক বা ব্লাড নাই তাত ব্লাড নথকা ষ্ট্ৰোক আমি সেই ইনজেকশ্যন দিব পাৰিম গতিকে সেই ইনজেকশ্যন দিলে কি হয় যে য'ত ব্লাড নথকা ষ্ট্ৰোকৰ কথা কৈছোঁ সেই জেগাডোখৰ ব্লাড ছাপ্লাইটো সি আকৌ ৰি ইনিচিয়েট কৰি দিয়ে তাত এটা ব্লক থাকে সেই ব্লকটোক গৈ পেলাই সেই ইনজেকশ্যনটোৱে গৈ পেলাই সেই ব্লকটোক খুলি দিয়ে খুলি দিয়াৰ ফলত আকৌ সেই জেগাখিনিত ব্ৰেইনৰ সেই জেগাখিনিত আকৌ ব্লাড ছাপ্লাইটো ৰি ইনিচিয়েট হৈ যায় তেতিয়া কি হয় যে গোটেই ষ্ট্ৰোকটোৱে ৰিভাৰ্ট হৈ যায় আপোনাৰ ষ্ট্ৰোকটো হৈছিলে এটা ছাইডে হৈছিলে চাপ'জ আপোনাৰ ষ্ট্ৰোকটো ব্ৰেইনৰ সোঁ ছাইডে হৈছিলে বাওঁ ছাইডে আপুনি উঠাব পৰা নাছিলে মুখখন আপুনি কথা ক'ব পৰা নাছিলে মুখখন লেবালেবি বা কথাবোৰ লেবালেবি হৈছিলে গোটেই বস্তুটোৱে ৰিভাৰ্ট হৈ যায় যদি আপুনি সোনকালে দিব পাৰে একচুৱেলি 3 ঘণ্টাৰ ভিতৰত দিব লাগে ইনজেকশ্যনটো কিন্তু আমি মানে ফৰ দ্য বেনিফিট অফ দ্য পেচেণ্ট মানুহজনৰ লাভৰ কাৰণে বা ষ্ট্ৰোকটো কমাবৰ কাৰণে বা কমচে কম এফেক্ট আহিবৰ কাৰণে আমি ইনজেকশ্যনটো দিওঁ 9 ঘণ্টালৈকে দিওঁ সেই টাইমটো ৱেষ্ট নকৰিব লগে লগে স্বাস্থ্যকেন্দ্ৰ বা ডক্টৰৰ ওচৰলৈ যাওক এই ইনজেকশ্যনটো লওক আৰু এই ষ্ট্ৰোকটো আপোনাৰ কমপ্লিটলি ৰিভাৰ্ট হৈ যাব আৰু আপোনাৰ জীৱনটো বাচি যাব পেৰালাইচিছৰ পৰা